এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি চৌব্বিশ বছৰে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমাৰ্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁঠৰিৰ বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰী এম কে জুৱেলাৰী। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁঠৰিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিলে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁঠৰিসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী, ৰূপহী আলি, ষ্টুডেণ্ট গেলেৰীৰ কাষত। নমস্কাৰ, এটি বিশেষ বাতৰিলৈ নিউজ নৰ ষ্টুডিঅ'ত মই মুখী বলছে। যোৰহাট জিলাৰ টিয়কৰ মধ্য যোৰহাট সংসদ শিশু উন্নয়ন প্ৰকল্পত অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ প্ৰতিবাদ। নিউজ নৰ এক বিশেষ প্ৰতিবেদন। অসম বিধানসভাৰ বাজেটত অংগনবাড়ী কর্মী সহায়িকাৰ মাননী বৃদ্ধি নকৰাৰ বাবে সমগ্র অসমৰ লগতে যোৰহাট জিলাৰ টিয়কৰ মধ্য যোৰহাট সংহত শিশু উন্নয়ন প্ৰকল্পত অসম ৰাজ্যিক অংগনবাড়ী কর্মী সহায়িকা সন্থাৰ প্ৰতিবাদ। আজি আমি অসম ৰাজ্যিক অংগনবাড়ী কর্মী সহায়িকাৰ আজি ৬ নম্বৰ দিনত আমি ভৰি দিছো। আমাৰ কথা এতিয়াও মুখ্যমন্ত্রী মহোদয়ে আমি ইয়াত আন্দোলন কৰি আছোঁ, কিন্তু তেখেতসকলে আমাৰ কোনো কথা তেখেতসকলে ভাবি চাবলৈ আহৰি নাই। কিন্তু আমি আজি ইমান কষ্ট কৰি ইমান কাম কৰা স্বত্তেও তেখেতে অংগনবাদী কৰ্মী সহায়িকাসকলক কিয় আমাক প্ৰতাৰণা কৰি আছে তাক আমি তেখেতক মুখ্যমন্ত্ৰী ইয়াৰ পৰা আমি মধ্য যোৱাত প্ৰকল্পৰ পৰা আমি প্ৰশ্ন কৰিছোঁ। তেখেতে কেনেকৈ ৬,৫০০ টকা এখন ঘৰ চলাই আমাক দেখুৱাই দিয়ক। ৩,২৫০ টকাই কেনেকৈ অংগনবাদী সহায়িকা এখন ঘৰ চলাই তেখেতে আমাক আজি এই আমাৰ অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ মধ্য যোৱাত প্ৰকল্পৰ পৰা আমি প্ৰশ্ন কৰিছোঁ। ৩,২৫০ টকাৰ এগৰাকী সহায়িকা এখন ঘৰ কেনেকৈ চলাই তেখেতে আমাক দেখুৱাই দিয়ক। মুখ্যমন্ত্ৰী মহোদয়, আপোনালোকে এম এল এ মন্ত্ৰীসকলক ১,৭২,০০০ টকা সমাজ সেৱাৰ নামত আগবঢ়ায়, কিন্তু আমি ইমান কৰি কাম কৰাৰ পিছতো আপুনি কিয় অংগনবাড়ী কৰ্মী সহায়িকাসকলে এবাৰো ভাবি নাচায়, আমাক কিয় বঞ্চনাৰ উপৰি বঞ্চনা কৰি আছে। আমাৰ আপোনাক আমি কাটৰে অনুৰোধ কৰিছোঁ যাতে অংগনবাদী কৰ্মী সহায়িকাসকলে দুখ দুৰ্গতি চাই আমাক আজি আপোনাক কাটৰে প্ৰাৰ্থনা কৰিব বিচাৰিছোঁ যাতে আপুনি আমাৰ মাননীটো বৃদ্ধি কৰাত সহায় কৰি দি আপুনি যেন আমাক বৃদ্ধি কৰি দিয়ক। নহ'লে আমাৰ এই আন্দোলন জংগী আন্দোলন হ'ব, এই আন্দোলন ভয়াৱহ আন্দোলন হ'ব। আমি বৰ্তমান পুখনৰ একো কাম বন নকৰোঁ, এতিয়াও বন্ধ কৰি দিছোঁ, আৰু যদি আমাৰ মাননীটো বৃদ্ধি কৰি নিদিয়ে তেতিয়া আমি ইয়াতকৈও ভয়াৱহ আন্দোলন কৰিবলৈ আমি প্ৰস্তুত আছোঁ। ধন্যবাদ। যোৰহাটৰ পৰা সীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও ২৪x৭।